এটা ব্রেকিং নিউজ আহি পৰিছে গুৱাহাটী ৰাহুলৰ ন্যায় যাত্ৰাৰ বাধ্যবাধকতা গুৱাহাটীৰ মাজৰে কোনো কাৰণতে নাপাবা অনুমতি ৰাষ্ট্ৰীয় ঘাই পথৰেহে ন্যায় যাত্ৰাত পাব অনুমতি খানাপৰা বখিষ্ট লখৰা গৰ সুকেৰেহে পাব অনুমতি গুৱাহাটী প্ৰেছ কাবলৈ অহাৰ বাবেও নাপাব অনুমতি বিৰোধী দলপতি দেৱব্ৰত শইকীয়া জনালে ডিচিপি পুনৰবাৰ জনাইছো গুৱাহাটীত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত বাধ্যবাধকতা যত গুৱাহাটীৰ মাজৰে তেওঁলোকে কোনো কাৰণতে অনুমতি নাপায় বুলি জানিব পৰা গৈছে Rastio Ghai Poterehe, Nyay Yatrat, Onumodon Diya Hoise Ba Onumoti Telke Labh Koribo, Khanapara, Bokhisto, Lokhara, Gor Sukerehe, Pabo Onumoti, Guwahati Press Clubolo Har Kotha Asil Rahul Gandhi, Kintu Guwahati Press Clubolo Ohar Babe, Onumoti Napay Rahul Gandhi, Biruti Dolapoti, Debrabot Khoikiyak Jonale, DCPA. লক্ষীপুৰত ভাৰজৰ ন্যায় যাত্ৰা সামৰি অৰুণাচলৰ উপস্থিত কংগ্ৰেছ সাংসদ ৰাহুল গান্ধী অসম অৰুণাচলৰ সীমান্তৰ গুমটো গেটত ৰাহুল গান্ধী গুস্ম আদৰণি জনালে অৰুণাচল প্ৰদেশ কংগ্ৰেছে সহস্ৰাধিক অৰুণাচলী যুৱক যুৱতীয়ে পৰম্পৰাগত নৃত্য গীতেৰে আদৰণি জনালে ৰাহুল গান্ধীক গুমটো গেটতে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ৰাষ্ট্ৰীয় পতাকা হস্তান্তৰ কৰে অৰুণাচল প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ হাতত जहां भी हम जा रहे हैं जैसे यहां हुआ आप प्यार से इतनी एनर्जी से हमारे को रिसीव कर रहे हो प्यार से मिल रहे हो हमारी मदद कर रहे हो अपनी एनर्जी अपनी ऊर्जा इस यात्रा में डाल रहे हो इसके लिए मैं आपको दिल से धन्यवाद करना चाहता हूं आखिरी बात आपसे कहना चाहता हूं कि हिंदुस्तान में बहुत सारे प्रदेश हैं छोटे प्रदेश हैं बड़े प्रदेश हैं मगर मेरे लिए सारे के सारे प्रदेश एक जैसे हैं जो आपकी भाषा है बीजेपी की विचारधारा है कि हिंदुस्तान को दिल्ली से चलाया जाना चाहिए हिंदी भाषा पूरी देश में फैलनी चाहिए सब हिंदुस्तानियों को हिंदी भाषा का प्रयोग करना चाहिए हमारी विचारधारा है कि हिंदी की जगह है मगर आपकी भाषा की भी जगह है हिंदुस्तान की हिस्ट्री की जगह है मगर अरुणाचल के इतिहास की हिस्ट्री की कल्चर की भी जगह है और आपको स्टेट आपका जो स्टेट है यहीं से चलना चाहिए ना कि दिल्ली से खबर मिलिसा बटुलसु एटीबीओटी भारत और गौरव गुते विश्वते यार सम्मान स्ट्रांग माने माइथन स्टील हर क्षण में राम हर तन में हर मन में कण कण में राम hey! पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम किया विश्व कल्याण बड़ा राम सिया राम सिया राम राम सिया राम किया विश्व कल्याण बड़ा राम सिया राम सिया जिसके लिए मन में करना जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख भी
पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम किया विश्व कल्याण बना राम सिया राम सिया राम बीटर को इसे लॉग ने एपीएससी परीक्षा फलाफलत एबार ACS পদত উঠিনি এগৰাকী প্ৰাৰ্থীৰ অভিযোগৰ বাবে বিতৰ্ক সোমাই পৰিছে APSC অসম গ্ৰামীণ বিকাশ বেংকত বিত্তীয় কেলেংকাৰী সংঘটিত কৰি ACSৰ বাছনিত কেনেকৈ উঠিল প্ৰিয়ংকা বৰুৱা নামৰ প্ৰাৰ্থী গৰাকী প্ৰবঞ্চনাৰ গুছৰত অভিযুক্ত প্ৰাৰ্থীও পালে ACS কলংকৃত অতীত অন্ধকাৰত ৰাখি পৰীক্ষাত বহিছিল প্ৰিয়ংকা অসম গ্রামীণ বিকাশ বেংকত কৰিছিল 35 লাখৰ জালিয়াতি এবাৰ আন এক বিতৰ্কত সোমাইছে অসম লোকসেৱা আয়োগৰ সদ্য ঘোষিত ফলাফল অসম গ্রামীণ বিকাশ বেংকৰ বৃত্তীয় কেলেংকাৰী অভিযোগত অভিযুক্ত প্ৰিয়ংকা বৰুৱা নামৰ এগৰাকী প্ৰাৰ্থী বাছনি উঠাৰ লগে লগে সোমাই পৰিছে বিতৰ্কত বেংকটোৰ কেইবাজনো উচ্চ পদস্থ বিষয়াৰ সৈতে লগ হৈ প্ৰিয়ংকাই কেলেংকাৰী কৰিছিল প্ৰায় 35 লাখ টকাৰ যাৰ পৰিণতিত চানমাৰী থানাত 142/2022 গোচৰত 409 ধাৰাত ৰুজু হৈছিল এক গোচৰ একে সময়তে অৰ্থনৈতিক অপৰাধ আৰু অনুসন্ধান শাখাত ৰুজু হৈছিল অন্য এটা গোচৰ এই গোচৰত ইতিমধ্যে চৰ্ত সাপেক্ষে জামিন পাইছিল প্ৰিয়ংকা বৰুৱাই সমগ্ৰ কেলেংকাৰী সন্দৰ্ভত ইতিমধ্যে যোৱা বৰ্ষৰ জুলাই মাহত চাকৰিৰ পৰা বেংকে বৰখাস্ত কৰিছে প্ৰিয়ংকাক এই সমগ্ৰ বিষয়টোক লৈ অসম পাব্লিক ৱৰ্কছে অসম লোকসেৱা আয়োগৰ অধ্যক্ষক পুনৰ নিৰীক্ষণ কৰি ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে অসম পাব্লিক ৱৰ্কছ নামৰ সংগঠনটোৱে তেওঁলোকে আৰক্ষীকো অৱগত কৰি এক পত্ৰত লিখিছে যে প্ৰিয়ংকাই চাকৰি যোগদান কৰাৰ পূৰ্বে কৰা আৰক্ষীৰ পুনৰীক্ষণ প্ৰক্ৰিয়াত এইসমূহ ভালকৈ চোৱা চিতা কৰক প্ৰশ্ন হয় চাকৰি পোৱাৰ পূৰ্বেই বিত্তীয় কেলেংকাৰী সংঘটিত কৰা এইগৰাকী প্ৰাৰ্থীয়ে পৰৱৰ্তী সময়ত কি কৰিব সেয়া সহজে অনুমেয় বিৰিঞ্জু কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ শীঘ্ৰে চিল কৰা হ'ব ভাৰত ম্যানমাৰ সীমান্ত অনুপ্ৰৱেশ বন্ধ কৰাৰ বাবে ম্যানমাৰ সীমান্তত লগোৱা হ'ব ফেন্সিং সৰু সজাইত অসম আৰক্ষী কমাণ্ডোৰ দীক্ষান্ত সমাৰোহত অংশগ্ৰহণ কৰি এই মন্তব্য কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ উপস্থিতিত 2551 জন নৱনিযুক্ত কমাণ্ডোৱে ল'লে শপত অনুষ্ঠানত অংশগ্ৰহণ কৰি নৱনিযুক্ত কমাণ্ডোক অভিনন্দন জনালে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে কমাণ্ডোৰ দীক্ষান্ত সমাৰোহত ভাষণ প্ৰদান কৰি অসম আৰক্ষীৰ প্ৰায় 900 শ্বহীদক শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে অসম আৰক্ষীৰ উচ্চ প্ৰশংসা কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ ইফালে
অসমের চারিখন জেলার বাইরে আন জেলার পরা আসফা প্রত্যাহারক লো প্রধানমন্ত্রী তথা গৃহমন্ত্রী ধন্যবাদ জানালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। আনহাতে দীক্ষান্ত সমারোহত কেন্দ্রীয় গৃহমন্ত্রীর উপস্থিতিত নবনিযুক্ত কমান্ডো জওয়ানসকলে প্রদর্শন করলে আরক্ষীর শক্তি। আর এনেদরে দেখবে পাওয়া গেল যে দীক্ষান্ত সমারোহত অংশগ্রহণ করলে মুখ্যমন্ত্রীগী আর কেন্দ্রীয় গৃহমন্ত্রীগী উপস্থিতিত কেনেদরে আসলে এই প্রশিক্ষণ গ্রহণ করে তার কিছু সমর কলা প্রদর্শন করলে গৃহমন্ত্রীর সম্মুখত সরু সজা স্টেডিয়ামত এনেদরে দশ মাস প্রশিক্ষণ দিয়া হয়েছিল এই সকল আরক্ষীর জওয়ানক কমান্ডোর রূপত এনেদরে তৈয়ার করে তোলা হয়েছে যাতে যিকোনো পরিস্থিতির মোকাবিলা করবো সাজু হব পারে। দশ মাহ ট্রেনিং দিয়ার পিছত এই সকল আরক্ষীর জওয়ান এনেদরে সাজু হয়েছে কর্মক্ষেত্র আজিরপা যোগদান করব। আরক্ষী আজিরপা অধিক শক্তিশালী হব, ভারত মিয়ানমার সীমান্ত যদি দীর্ঘদিনিয়া এক সমস্যা ভারত মিয়ানমার সীমান্ত অতি শীঘ্রই সিল করে দিয়া হব এয়া গৃহমন্ত্রীগীর মন্তব্য। আর এই সকল আরক্ষীর জওয়ানক আমি দেখাইছো যে কেনেদরে অতি কম সময়ের ভিতরে অতি পাকৈত হয়ে পড়ছে এই সমূহ সমর কলা প্রদর্শন করে আজির দিন গৃহমন্ত্রীর সম্মুখত কমান্ডো এই সকল কমান্ডো যখন দশ মাস প্রশিক্ষণ লওয়ার পিছত সরু সজাগ আজি এনেধরণে একো একগারকী আরক্ষীর যোদ্ধা হিসাবে নির্বাচিত হয়ে আহিছে। আর বর্তমান দেশ মাতৃর হকে কাম করবলে সম্পূর্ণরূপে সাজু হয়ে উঠিছে। আর প্রথমবার এনেদরে হেলিকপ্টার জড়িয়েও আরক্ষী নিজের কলা মডরাতে হুয়ে দেখ সকতে হ্যাঁ আর অব ইতিহাস মে পহলি বার স্পেশাল ফোর্সেস কে ট্রেনিং সে লেস আসাম পুলিশ কে কমান্ডোস কি হিট টিম আসমান মে মডরাতে হুয়ে চপার সে স্লিদারিং করতে হুয়ে দেখি যায়গি। ভারতীয় সেনাবাহিনী প্রশিক্ষণ দিছিল এই সকল কমান্ডো এই সকল কমান্ডো ভারতের সেনাবাহিনী দশ মাহ প্রশিক্ষণ দিয়ার পিছত একো একগারী এনেদরে যোদ্ধার উপর অবতীর্ণ হয়েছে। আমি সুদীপিন্দ আপনাদেরকে দেখা পাইছে হেলিকপ্টার পর কেনেকে ব্ল্যাক প্যান্থার কমান্ডো সকলে স্লিডারিং করে তললৈ নামিব ধরেছে। আপ কমান্ডোস কো ট্যাকটিক্যাল ফর্মেশন মে দবে পাও মুভ করতে হুয়ে দেখ সকতে হ্যাঁ আপনি কমান্ডো সকল ট্যাকটিক্যাল ফর্মেশন করে সুপ সাপ কাছে আহি থাকা দেখিবলৈ পাইছে। ইয়ে কমান্ডোস কর্ডন লগাকর হস্টেজ এরিয়া কো দুশ্মন সে বচাতে হ্যাঁ এই কমান্ডো সকলে কর্ডন লগায় হস্টেজ এরিয়ার পরা শত্রুক বসায়। মঞ্চ কে বাঁয়ে ও দাহিনে তরফ রেড ফ্ল্যাগ কে পাস কমান্ডো স্নাইপার্স কি টিম তৈনাত কি যা চুকি হ্যায় জো কি দুশ্মন কে সেন্ট্রি কো সাইলেন্ট করনে কা কাম করেগি। সিএসআই লাটু বড়ুয়া ওর লগতে সুপার প্রাইম 18 পর বিদায় লছো। নমস্কার।